CPMক যিমান চৰকাৰ কল এতিয়ালৈকে অসমৰ একদৰা পথাৰতো পানী যোগান দিয়া নাই, একদৰা পথাৰত পানী যোগান দিয়া নাই আৰু মানুহক বানপানীৰ পৰা ৰক্ষা কৰা নাই, যিটো কাৰণত বানপানী হ'লে আমি খেতি কৰিব নোৱাৰোঁ আৰু কেতিয়াবা বৰষুণ নিদিয়াৰ কাৰণেও সময়মতে খেতি কৰিব হয়নে? যদি এবাৰ খেতি কৰি পথাৰ দুৱাৰ পেলাই থয় পৃথিৱীত কোনোবা মানুহ ধনী হ'ব নেকি? পৃথিৱীৰ কোনো মানুহ এবাৰ খেতি কৰি কেতিয়াও ধনী হ'ব নোৱাৰে। মই আপোনালোকক খাটাংকৈ কওঁ যে পৃথিৱীত যোনেই যি নানক লাগিলে, হিমন্ত বিশ্বই মই আমেৰিকা বনাই দিম বুলিও যদি কয়, তথাপিও অসমীয়া মানুহ ধনী নহয় যেতিয়ালৈকে অসমীয়া মানুহক খেতি কৰাৰ কাৰণে আচল সুযোগ সুবিধাবিলাক চৰকাৰে দিব নোৱাৰে, হয়নে? তিনিবাৰ খেতি কৰক, তিনিবাৰ খেতি কৰক, এক বিঘা মাটি তিনি বিঘা হৈ যাব, দহ বিঘা মাটি ত্ৰিছ বিঘা হৈ যাব, ত্ৰিছ বিঘা মাটিত খেতি কৰিলে হিমন্ত বিশ্ব শৰ্মাই আমাক অৰুণোদয় আঁচনি ধন নিদিলেও হ'ব। উল্টাই হিমন্তক আমি ক'ব পাৰিম, হেৰৌ জহনী যোৱা, তই খালি লুটি থাক, বেলেগক লুটি থাক, তই এইবিলাক লুটন চুটন নিদিবি, যা মোৰ ঘৰত বৰা চাউল হৈছে, এক বস্তা বৰা চাউলকে খা বুলি দলিয়াই দিব পাৰিম। হা, স্বাভিমানী অসমীয়া জাতি আমি গঠন কৰিব পাৰিম, হয়নে নহয়? হয়নে নহয়? কিন্তু সেইটো নকৰি এতিয়া আমি অসমীয়া মানুহো আকৌ অকল খালি চৰকাৰে দিব নেকি, চৰকাৰে দিব নেকি, অৰুণোদয় দিব নেকি, মিটিঙলৈ গ'লে 500 টকা দিব নেকি, হ্যাঁ ইলেকশ্যনৰ সময়ত 200 টকা দিব নেকি, ইলেকশ্যনৰ সময়ত মদৰ বটল এটা খুৱাব নেকি, এইবিলাক কৰি থাকোঁতে থাকোঁতে চব দুই নম্বৰীবিলাক ৰজা হৈছে আৰু গোটেই 5 বছৰ লোকে আৰু ইলেকশ্যনৰ সময়ত 200 টকা হাতত দিয়ে, হয়নে নহয়? এই বস্তুটো হোৱাৰ কাৰণে সেইকাৰণে আমি ইয়াৰ পৰিৱৰ্তন কৰিব লাগিব আৰু পৰিৱৰ্তন কৰিবলৈ হ'লে নতুন লিডাৰ আনিব লাগিব যি অসমৰ গোটেই চেহেৰাটো বদলাই দিব পাৰে। হিমন্ত বিশ্ব শৰ্মাই অসমৰ পৰিৱৰ্তন কৰিব নোৱাৰে, হিমন্ত বিশ্ব শৰ্মা অসমৰ ৰাজনীতিৰ আটাইতকৈ 2 নম্বৰী পলিটিচিয়ান। অসমৰ চব কেলেংকাৰী, যিমান কেলেংকাৰী আছে, উত্তৰ কাছাৰৰ 1000 কোটি টকাৰ কেলেংকাৰী, অভিযুক্ত কোন? হিমন্ত বিশ্ব শৰ্মা, হয়নে? লুই বাজাৰ কেলেংকাৰী, অভিযুক্ত কোন? হিমন্ত বিশ্ব শৰ্মা। সারদা কেলেঙ্কারি, অভিযুক্ত কোন? হিমন্ত বিশ্ব শর্মা। হিমন্ত বিশ্ব শর্মা সারদা কেলেঙ্কারির রাজসাক্ষী হয়েছে কি? রাজসাক্ষী মানে কি জানে না? নাই, রাজসাক্ষী মানে হল প্রথমতে ঘোষণা করব লাগে হয় যে মই এই কেলেঙ্কারিট আসো, মানে আসো, মানে সব কেলেঙ্কারির কথা জানো, গতি মানে কেলেঙ্কারির কথাবিল কই দিম, মোক জেলত ভরাব নালাগে, মোক বসাই দিও, এই রাজসাক্ষী। সারদা কেলেঙ্কারিত, কেলেঙ্কারিত জড়িত থাকা হিমন্ত বিশ্ব শর্মা আজি অসমৰ মুখ্যমন্ত্রী আর এতিয়া মাজে মাজে কৈ থাকে যে অসমখন মই দুর্নীতিমুক্ত করবো। মই ভাবু যে কেতিয়াবা ইমান গেলা মানে ফটাকানিখনে টেবুলখন মহাইলে টেবুলখন চাফা হব জানো, হয়নে নহয় কওক? আটাইতকৈ গোন্ধোৱা ফটাকানিখনে হল হিমন্ত বিশ্ব শর্মা, হয়নে? অসমৰ, হয়নে নহয় কওক? আটাইতকৈ কেলেঙ্কারি করা মানুষটাই হল হিমন্ত বিশ্ব শর্মা। আর সেই মানুষটাই কই থাকি বলে আমুক কেলেঙ্কারি ধরিম, তামুক কেলেঙ্কারি ধরিম, মই ভাবি থাকো যে ভাল সুরক মূরে ফালে পৃথিবীর আটাইতকৈ 2 নম্বরী মানুষটে এটা কই থাকে যে অসমখন মই বেলেগ দুনিয়া বনাই দিম বলে, হয়নে নহয়? হ্যাঁ, তো মই বেশি দীঘলীয়া নকরো, সর্টে রাইজ মই এটা কথা কলো যে যদি সঁচাকে অসমখন ধনী করবলে হয় প্রথম আমার খেতির ব্যবস্থাটো বদলাই দিব লাগে। এতিয়া এবাৰ খেতি, তিনিবাৰ খেতি কৰিব লাগিব, খেতিৰ পৰা যিবিলাক বস্তু উৎপাদন হয় সেইবিলাকৰ দাম পাব লাগিব, দাম পূৰা দাম পাব লাগিব। 2, 3 নম্বৰ, বজাৰখন গোটেই বাহিৰৰ মানুহৰ হাতত আছে, সেই বজাৰখন আমাৰ অসমৰ মানুহৰ হাতলৈ আনিব লাগিব। 3, 4 নম্বৰ কি কৰিব লাগিব যে ইণ্ডাষ্ট্ৰি, প্ৰত্যেকৰ গাঁৱে গাঁৱে ইণ্ডাষ্ট্ৰি বনাব লাগিব। আজি বেংগালোৰত থকা ল'ৰাবিলাকক ঘূৰাই আমি কেনেকৈ আনিব পাৰিম? আমাৰ গাঁৱৰ প্ৰত্যেকগৰাকী মা খুৰীয়ে কেনেকৈ চাকৰি পাব? সেইটো গৈ কোনো পৰ্যায়ে গৈ সেই টাটা কোম্পানীয়ে অনা চাকৰিত গৈ আমাৰ মায়ে চাকৰি পাব নোৱাৰে, মোৰ খুৰীদৈ, মোৰ পেহীদৈ, হ্যাঁ মোৰ পেহাদৈ, মোৰ দদাইদৈ, মোৰ দাদাই, মোৰ ভাইটিয়ে, মোৰ ককাইদৈয়ে কেতিয়াও চাকৰি পাব নোৱাৰে। চাকৰি পাবলৈ হ'লে প্ৰত্যেকখন গাঁৱত ইণ্ডাষ্ট্ৰি বনাব লাগিব। এনেকুৱা কোনো ৰাজনৈতিক দল নাই যি গাঁৱত ইণ্ডাষ্ট্ৰি বনাম বুলি এতিয়ালৈকে কৈছে। শ্ৰদ্ধেয় ৰাইজ, মই আপোনালোকক এটাই কথা ক'ব খুজিছোঁ যে ৰাইজৰ দলে সংকল্প লৈছে যে আমি অসমৰ ৰাজনীতি পৰিৱৰ্তন কৰিম। আমি সংকল্প লৈছোঁ যে বিজেপি আৰু তেনেকুৱা ধৰণৰ ফেচিষ্ট শক্তিবিলাকৰ হাতৰ পৰা আমি অসমৰ ৰাজনীতি কাঢ়ি আনিম। আমি সংকল্প লৈছোঁ যে অহা 26 চনৰ যিটো নিৰ্বাচন হ'ব, সেই নিৰ্বাচনত ৰাইজৰ দলৰ সহযোগ নোহোৱাকৈ অসমত কোনেও চৰকাৰ কৰিব নোৱাৰিব।
ছাব্বিশ জনের ইলেকশনত রাইজর দলের এমএলএ অতি কমেও মিনিমাম পনেরোর বিশজনক আমি জিকাম। আর এতিয়া অখিল গগৈ অকলে হিমন্ত বিশ্ব শর্মাক কপাই আছে, আমার বিশজন বা পনেরোজন এমএলএ যদি যাবলে হয় হিমন্ত বিশ্ব শর্মাকো মূর্ছা যাব লাগে, বা যে সরকার নহোক লাগিলে আমার মতে কাম করব লাগিব। আর যদি আমার মতে কাম করে তেতিয়াহলে অসমৰ প্রত্যেকখন গাঁৱৰ দুখিয়া মানুষের প্রত্যেকটো কাম আমি করাই লোলে সক্ষম হব। সেইকাৰণে মই আপোনালোকৰ ওচৰলৈ আহিছো, আপোনালোকৰ নতুন সমষ্টি শিশিবৰ গাঁও নহয়, শিশিবৰগাঁৱৰ সমষ্টিটোত আমি ৰাইজৰ দলক জিকাব পাৰিম নে নোৱাৰিম, এবাৰ সঁচাকৈ জিকাব পাৰিম নে নোৱাৰিম, প্ৰথমবাৰৰ কাৰণে এটা চান্স পাইছো, অপেন সমষ্টি হৈছে, এবার ইয়ার পৰা ৰাইজৰ দলৰ কেন্ডিডেটক আপোনালোকে জিকাই দিয়ক, মই আপোনালোকক প্ৰতিশ্ৰুতি দিছো, কেন্ডিডেট যোনে নহওক এমএলএ ময়ে নিচিনা হব, ইয়াতে মই নিজে থাকি লৈ আপোনালোকৰ সমষ্টিৰ প্ৰত্যেকটো সমস্যা সমাধান কৰিবৰ কাৰণে, বানপানী সমস্যা যদি সমাধান নকৰে চৰকাৰখন একদিনাৰ ভিতৰতে লুটিয়াই দিম, চৰকাৰ ভাঙি দিম, এনেকুৱা পৰিস্থিতি লৈ লৈ গতি মই আপোনাক। আৰু এটা সমস্যা ইয়াত হৈ আছে, মই গম পাইছোঁ কালি পৰহি এটা ডাঙৰ আন্দোলন চলি আছে, ধেমাজিত চলিছে, গোগামুখত চলিছে, যে মিচিং স্বায়ত্তশাসিত পৰিষদত কিছুমান গাঁও নতুনকৈ অন্তৰ্ভুক্তিৰ বিষয়টোক লৈ এটা বহুত টেনশ্যনত আছে মানুহ, নহয় জানো, হয়নে নহয়? আমি ইয়াত থকাটো 100% মানুহ ইয়াৰ খিলঞ্জীয়া অসমীয়া মানুহ, হয়নে নহয়? খিলঞ্জীয়া আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।